ক্ষেত্রে মহ রিজার্ভ কার দখলত কোনে কার নাম লয় দখল করিলে বৃহৎ পরিমাণৰ ভূমি মহ পালন আৰু মহৰ গাখীৰৰ বাবে বিখ্যাত সৰু ক্ষেত্রে খালমৰা বালিপথাৰ অঞ্চল কিন্তু শেহতীয়াকৈ সমস্যাৰ সন্মুখীন হৈছে মহ পালকসকল ঘাঁহৰ অভাৱ হৈছে মহৰ কাৰণে মহে ঘাঁহ খোৱা স্থানত হৈছে বৃহৎ বৃহৎ পুখুৰী চৰণীয় পথাৰত কেনেকৈ হবলৈ পাইছে পুখুৰী ত্ৰিশ চল্লিশ বিঘা ভূমি দখল কৰিছে কোনে দখল কৰিলে এই ভূমি কালমৰা বালিপথাৰ মহ ৰিজাৰ্ভত হোৱা এই ভূমি দখলৰ বিষয়ে উপায়ুক্ত আৰু ৰাজচক্ৰ বিষয়াক অৱগত কৰিছে মহ পালকসকলে কিন্তু আজিলৈকে প্ৰশাসনে গ্ৰহণ কৰা নাই কোনো ব্যৱস্থা ভূমি দখলক লৈ কি কয় মহ পালকসকলে এই পুখুৰী আজি লকডাউনৰ এই দুই বছৰত পুখুৰী খান্দি একদম প্ৰায় জাগা মানে নষ্ট কৰি ফেলছি আৰু যিবিলাক পুখুৰী পাৰ পুখুৰী দিছি সেই পুখুৰী পাৰত গৰুমি উঠলি অৰ্থাৎ মি চাৰবা যোৱাতে গোৱালক মাৰা কটাৰ ভাবুকীয় দেই গতিকে আপোনালোকে এই চক এই মোৰ ছাইডেদি ঘৰ আছে আগত ঘৰ আছে এই যি পথাৰখনৰ ঘৰখিনি দেখা পাইছি এই ঘৰখিনি বৰ্তমান অবৈধ ৰিজাৰ্ভত আৰু এই ঘৰখিনি যদি ৰিজাৰ্ভত নহয় যদি খাচত হোৱা বুলি মানুহে কয় তেতিয়াহ'লে মোক কালিয়ে জেলত নি ভৰাই থ'লেও মোৰ কোনো আপত্তি নাই কিমান বিঘা ভূমি দখল কৰিছে আপোনালোকৰ এতিয়া কিমান বিঘা মানে ওঠৰ হাজাৰ বিঘা ভূমিৰ মোটামুটি তিনি ভাগে দুইভাগ দখলতে আছে কোনে দখল কৰিছে মাটিবিলাক এইবিলাক মাটি আমৰিখৰ গাঁৱৰ মানুহে প্ৰথম আমৰিখৰ গাঁৱৰ মানুহে দখল কৰিছিল তেওঁলোকে তাৰমানে গৰীব বুলি তেওঁলোকে বড়ো পুতছিল আগতে কিবা কৰিছিল আৰু বিল মহলটো আছিল কিন্তু এতিয়া তেওঁলোকে কৈছে কি কাবাই কানি সেই মাটি দখলী মাটি অবৈধতাতে বিক্ৰীও কৰিছে আৰু বা পুখুৰী পঞ্চাছ বিঘা ষাঠি বিঘা খান্দি মুঠে লিজত দিছে আজি সেই মিয়া মিয়াই আহি সেই পুখুৰীৰ ভিতৰত খেতি বাতি পাতিছে কিন্তু আমাৰ গৰুমি ৰিজাৰ্ভত উঠলি সেই পুখুৰী পাৰত উঠলি কোবে হয়তো ঠেং খৰাও কৰিব পাৰে মানুহকো মাৰি ফেলিব পাৰে এনেদৰে মাটি দখল কৰি পুখুৰী খন্দক লৈ ৰহস্যৰ সৃষ্টি হৈছে বালিপথৰ মৌ ৰিজাৰ্ভ অঞ্চলটোৰ দুগ্ধ উদ্যোগৰ বাবে বিশেষ গুৰুত্বপূৰ্ণ মৌ ৰিজাৰ্ভত ঘাঁহ নাথাকিলে মৌ পালন কৰাত সমস্যা হ'ব সেই সমস্যাই হৈছে বৰ্তমান নলবাৰীৰ পৰা চন্দন শৰ্মাৰ ৰিপৰ্ট এন বি নিউজ